গাইজ, আজি 13 ফেব্ৰুৱাৰী আৰু সকলোৱে জানে আজি গণেশ পূজা। গণেশ পূজা উপলক্ষে মই আৰু এয়া ভণ্টি এজনী আমি দুজনী গণেশ মন্দিৰলৈ গৈ আছোঁ। আমাৰ মামাহঁতৰ ইয়াতে বহুত ডাঙৰকৈ গণেশ পূজা হয়। এতিয়া ইয়াতে নাম লিখি আছোঁ, ঠগীবোৰত এটা নাম লিখি দিব লাগে। এতিয়া ঠগি দিয়া হৈ গ'ল, সেৱা চেৱা কাঢ়িলোঁ, এতিয়া ঘৰলৈ যাওঁ। আকৌ অলপ পিছত আহি পুষ্পাঞ্জলি দিব লাগিব। আকৌ আহিলোঁ মন্দিৰলৈ পুষ্পাঞ্জলি দিবলৈ, বহুত ভিৰ হৈছে ইয়াতে। এতিয়া পুষ্পাঞ্জলি দিয়া হৈ গ'ল, এতিয়া এনেই অকণমান মেলাখনৰ ভিতৰলৈ সোমাওঁ, কি কি আহিছে মেলাত চাওঁ। আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ, বাই বাই।